আজিৰ মঞ্চত তেখেতৰ কলমেৰে সৃষ্ট দুখন গ্ৰন্থ কিতা ভাৱাৰ্থ আৰু নামঘোষা এই দুয়োখন গ্ৰন্থ আমি এতিয়া এই মঞ্চতে আমাৰ মুখ্য অতিথিসকলৰ কৰকমলেৰে উন্মোচন কৰিবলৈ গৈ আছোঁ মই আমন্ত্ৰণ জনাইছোঁ শ্ৰী শ্ৰী বাঘৰগঞা সত্ৰৰ সত্ৰাধিকাৰ শিৰ প্ৰসাদ মহন্ত ডাঙৰীয়াক আপোনাৰ বহুমূলীয়া বক্তব্য প্ৰদান কৰিবলৈ মাধৱপুৰুষে কৈছিল শংকৰদেৱৰ কথা সংস্কৃতভাৱ কৈছিল জয় জয় সকল মংগল আদি শ্ৰী শংকৰ নাৰায়ণ বংশ স্বকৃত ভাগৱত গীতা ভাৱাৰ্থ চকৃত গীত বাদ্য নৃত্য নাট্য সুদৰ্শন চক্ৰ দুৱাৰ গোবিন্দ নতাস্মণ নতাস্মণ চৰণ্ৰজান সুন্দৰকৈ মাধৱপুৰুষে বৰ্ণনা কৰা আৰু নামঘোষাত বৰ্ণনা কৰাৰ মাজত এটা সাংঘাতিক কথা কৈছে লে সি কৈছে ত্ৰিভুৱন বন্দন দৈৱকী নন্দন জৌহৰী মাৰলক অংশ জগ জগতক তাৰণ কাৰণ শংকৰ চাগেৰী অংশ গতিকে এই কথাবিলাকে আজি আমাৰ মনত সদায় এটা হেণ্ডোলনিৰ ভাৱ সৃষ্টি হৈ আহিছে যি নহওক মই তেখেতসকললৈ মোৰ আন্তৰিক মোৰ সেৱা শ্ৰদ্ধা এজন দাসৰ দাস হিচাপে মই প্ৰণাম জনাই আজিৰেই ইয়াত উপস্থিত থকা আমাৰ অসম সাহিত্য সভাৰ মাননীয় সভাপতি শ্ৰদ্ধাৰ ডক্টৰ পদ্মশ্ৰী সূৰ্যকান্ত হাজৰিকাদেৱ আৰু বৌদ্ধিক জগতৰ আৰু অসমীয়া সমস্ত জগতৰ এক খলকনি লগোৱা বিভিন্ন কিতাপৰে মই তেখেতৰ কিতাপ পঢ়িছোঁ শংকৰ সংঘ পথভস্থ হৈছে নেকি গতিকে সেইজন ব্যক্তিক মই নমস্কাৰ কৰিছোঁ তেখেতে মৌলিকতা আৰু এটা মানে প্ৰত্যক্ষভাৱে গোটেই কথাখিনি অসমীয়া জাতিটোক এটা স্থাৱৰ কৰিবৰ কাৰণে কোৱা সেইজন মোৰ নহস্য ব্যক্তি আৰু তৃতীয়তে আমাৰ মাজত সোমাই আছে যিজনে আজি আমাৰ অসমৰ সত্ৰীয়া সংস্কৃতিৰ লগত সাংঘাতিকভাৱে জড়িত হৈ শংকৰদেৱ মাধৱদেৱৰ ওপৰত নানান তথ্য সমৃদ্ধৰে অসমক চহক কৰা সেইজন প্ৰৱক্তা বুলি মই নকওঁ তেখেত আমাৰ এজন নমস্য শ্ৰদ্ধাৰ ডক্টৰ প্ৰদ্যপজ্যোতি মহন্ত ভাৱ জনা গতিকে মই ভাবোঁ আজি আমাৰ মাজত হেমন্ত বিজয় মহন্ত তেখেত শ্ৰী শ্ৰী খটৰা সত্ৰৰ এজন একনিষ্ঠ সেৱক তেখেতে বিভিন্ন প্ৰকাৰে যিমানখিনি কিতাপ পত্ৰকে আদি কৰি আৰম্ভ কৰি পেলাই আমাৰ মাজতে আনিলে তাৰপিছত মই আজি মই নিজকে ধন্য মানিছোঁ এইকাৰণেই মই ক'বলৈ বাধ্য হৈছোঁ যে হেমন্ত বিজয় মহন্ত মোৰ সম্বন্ধত মোৰ ভাতৃ হয় ডক্টৰ সূৰ্যকান্ত হাজৰিকা তেখেত যেতিয়া আমাৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ উপ সভাপতি আছিল ভাইচ চেয়াৰমেন আছিলে সেই সময়ত মই তাত তেখেতৰ লগত কাৰ্যনিৰ্বাহী সদস্য আছিলে তেখেতে কৈছে যে আপোনাৰ কাৰণ তেখেতৰ তাৰ আগতেও মই শ্ৰীমন্ত শংকৰদেৱ যিখন তেখেতে পৰিচালনা কৰিছিলে সেই গোটেইখনৰ কাম মই প্ৰায়ভাগ তেখেতৰ লগত মই একত্ৰ হৈ কৰিছিলোঁ আৰু তাত ভাওনা গীত মাত নাম এই গোটেই সমস্তখিনি মই তেখেতৰ লগত কাম কৰিছিলোঁ এই আপাহতে শংকৰদেৱ কলাক্ষেত্ৰতো মই এজন কাৰ্যনিৰ্বাহী সদস্য আছিল এতিয়ালৈকে মই কাৰ্যনিৰ্বাহক সদস্য হিচাপে আছোঁ বৰ্তমান পৰ্যন্ত তেখেতে মোক ক'লোঁ যে আপুনি নামঘোষাখন অকণমান হেৰি বিচাৰ কৰক তেতিয়া মই তেখেতৰ আজ্ঞামতে তেখেতে মোক ক'লোঁ যে আপুনি গোটেই অসম ঘূৰক মই ভিডিঅ'গ্ৰাফী আৰু কিবা কিবি লৈ এইবিলাক আধুনিক প্ৰযুক্তি লৈ আমাৰ গোটেই অসমৰ বিভিন্ন ঠাইলৈ বিভিন্ন জেগালৈ গ'লোঁ সত্ৰসমূহলৈ গ'লোঁ যে নামঘোষাৰ সুৰ কেনেকুৱা আমাৰ সূৰ্য সাজুকাৰণে আমি গোটেইখন ঘূৰি মেলি এটা নামঘোষাৰ সম্যক সুৰ সন্নিৱিষ্ট কৰি এহেজাৰ এটা ঘোষা আমি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত বিদ্যাসাগৰৰ হতুৱাই তেওঁৰ ভাল কণ্ঠ সেই আৰু অচুত শইকীয়া হতোৱাই গোৱাই এটা আমি কেছেট তৈয়াৰ কৰি আমি অসমীয়া জাতিটোৰ কাৰণে অসমীয়া ৰাইজৰ কাৰণে শংকৰদেৱ কলাক্ষেত্ৰৰ হৈ আমি তাতে সন্নিৱিষ্ট কৰি ৰখা হৈছে এইটো এটা তেখেতৰ সুৰ সংসাৰিত সংৰক্ষিত কৰা হৈছে কিন্তু এটা কথা মই কওঁ যে তেখেতে কৃষ্ণ একদেৱৰ দুসহায়ো কৈছে আকৌ তেখেতে কৈছে জানা শ্রীরাম হে নাম নিজ সমস্ত শাস্ত্র মূলবীজ সঞ্জীবনী প্রায় যারমনে প্রবেশ ইমান সুন্দর যদি হল না হল হে পান করে প্রলয় পণিত যদি পড়ে মৃত্যুর মুখত প্ৰৱেশী এনা নাহি ভ কিমান সাংঘাতিক কথা যে মৃত্যুর মুখত পৰিলেও যদি আমি রাম নাম লওঁ আমি কৃষ্ণৰ নাম লওঁ হলে মৃত্যুর মুখত পৰিলেও আমি তার ভয় আমার কাছে সেইটাই হচ্ছেম্ভণিকা মুক্তিটু নিষ্পৃহ যু সহি ভকত ক নম রসময় মহ ভকতি সমস্ত মস্তকমণি নিজ ভকতৰা বৈশ্য হযো হেন দেৱযু এই যে শ্ৰীৰাম নাম নিজ বুলি কৈ এই কথাটোৰ এটাত প্ৰমাণ কৰিছে গতিকে নহওক মই এটা আৰু এটা কথা কওঁ সেই কথাটো হৈছে আমি পৰম গুৰু বুলি ক'লে আমি গুৰু চাৰিবিদ বুলি কৈছোঁ পৰম গুৰু বুলি ক'লে কাক বুজাওঁ ভগৱান কৃষ্ণ য'ত মহাপুৰুষ শংকৰদেৱে না ভাগৱতত লিখিছে জয় জয় কৃষ্ণ কৃপাময় মহেশ্বৰ জাল আৱাজ্ঞে সিদে বহে ব্ৰহ্মা হৰিহৰ ব্ৰহ্মা হৰিহৰ মৎস্য কুৰ্ম নৰসিংহ আদি অংশ যাৰ হেনয় কৃষ্ণ ক কৌতি কৌতি নমস্কাৰ গতিকে সেইজন পৰম গুৰু বুলি কৈছোঁ আৰু জগতগুৰু বুলি কৈছোঁ কাক আমি মহাপুৰুষ শংকৰদেৱক কৈছোঁ আমাৰ জগতগুৰু আৰু এইকাৰণেই জগতগুৰুৱে কৈছোঁ যে তেখেতে এইখন জগতৰ য'ত নেকি এনেকুৱা এটা দেশ আছিলে এইখন অসম মূলক যত নাকি আমি ভায়ে ভায়ে চিনি পয়া নো নরবল দিয়া ঘাটি গোসানির ওর নরবল দিয়া প্রথা হয়েছিল বিভিন্ন ব্যবসারে রূপায়িত হয়েছিল তাত কোনো সেবা শুশ্রূষা নাছিল ভকতি নইন মহাপুরুষ শঙ্করদেবের মহাপুরুষ অসমীয়া জাতিটুক এটা নতুনত্বরে বৈষ্ণব ধর্ম দীক্ষিত করে একটা সভ্য জাতিলে রূপান্তরিত করে সেইজন মহাপুরুষ শঙ্করদেবকে আমি জগৎগুরু কোম আৰু তৃতীয়তে কৈছোঁ আমি মহাপুৰুষ মাধৱদেৱক কৈছোঁ আমাৰ আপোন গুৰু এই আমাৰ ময়ূৰ বুঢ়া প্ৰভুৱে কৈ গৈছে যে আপোন গুৰু মানে আপোন গুৰু যে আমি কথাই কথাই নামঘৰত হওক বিভিন্ন সভাই সমিতিয়ে হওক বিভিন্ন অঞ্চলতে হওক আমাৰ না স্কুল ঘৰতে হওক আমি মানুহবিলাকে কেৱল কি কৰোঁ সেৱা জনোৱাৰ লগে লগে ময় নাথক দায়া গাবলৈ আৰম্ভ কৰোঁ বা অপৰাধ বিনাশ ন আমি যে আপোন গুৰু বুলি কৈছোঁ সেইটোৱে হৈছে আমাৰ আপোন গুৰু আমাৰ হৃদয়ত নামঘোষাৰ গোটেই কথাখিনি আমাৰ মাজত সোমোৱাই আছে সেইকাৰণে তেখেতৰ ঘোষাৰ দ্বাৰা আমি আপ্লুত হৈ আমাৰ নিজৰ যেন তেখেত মাধৱপুৰুষ আপোন গুৰু হিচাপে তেখেতে আমাক সমস্ত শিকালে সেইকাৰণে ৰাম নাম কৃষ্ণ নাম ল'বলৈ আমাক আগবঢ়াই লৈ গ'ল সেইকাৰণে মাধৱপুৰুষ আপোন গুৰু আৰু চতুৰ্থতে হৈছে আমাৰ যিবিলাক গুৰু আমি আমি যে আমি শৰণ ভজন দিয়া সত্ৰাধিকাৰ ক'বলৈ গ'লে বেয়া হয় কিন্তু মাধৱপুৰুষে এটা ডাঙৰ কথা কৈ থৈ গৈছে কি কৈছে যে যিসকল লোক যিসকল গুৰু কি বুলি কৈছে যে শাস্ত্ৰ নাজানো নহয় জেহি ৰাসে তাকে কয় চেদিবাকো নোৱাৰা সংশয় গুৰু বুলি তথাপিতো সমাজতো ঘূৰি ফুৰে মান্য শতকাৰক খুজি লয় গতিকে এই সমস্তখিনিৰ কথা কৈ আমি উপকাৰী গুৰু হিচাপে আমি আগবাঢ়িব লাগিব আমাৰ যিসকল গুৰুৱে শৰণ ভজন যি জ্ঞান দিছে সেইসকল আমাৰ উপকাৰী গুৰু বুলি ধাৱৰ কৰিব লাগে আমি উপকাৰহে কৰিছোঁ আমি গুৰু দুজনাৰ সমস্ত জ্ঞান মাৰ্গখিনি আমি অনুধাৱন কৰি আমি কেৱল আমাৰ মানুহখিনিক গুৰুজনাই যেনেকৈ অসমীয়া জাতিটোক এটা শুদ্ধ জাতিলৈ পৰিণত কৰিবলৈ আগবঢ়াইছিলে সপোন দেখিছিলে সেই সপোন মাধৱ পুৰুষে দেখিছিলে সেই সপোন আমাৰ গুৰুসকলে দেখিব লাগিব তেতিয়াহে অসমীয়া জাতি চহকী হ'ব অসমীয়া জাতি বিশ্বৰ দৰবাৰ স্থান পাব আৰু হেমন্ত বিজয়ী মহন্তৰ দৰে যি আদি কৰ্ম কৰিছে মই ভাবোঁ তেওঁৰ দীৰ্ঘায়ু হওক মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ হেমন্ত বিজয়ীৰ নিচিনা ব্যক্তি আকৌ যাতে ন ন উকায়েৰে ন ন উদ্ভাৱনেৰে এই মহাশক্তিৰে আমাৰ শাস্ত্ৰৰ ভালানুমাত লেখি অসমীয়া জাতিৰ হাতত ওলক আৰু অসমীয়া জাতি আগবাঢ়ি গুচি যাওক বিশ্বৰ দৰবাৰ্থান তক তাকে কামনা কৰি মোৰ বক্তব্য সামৰণি মেলোঁ অঁ হৰি